Hey guys, welcome back to my YouTube channel Right with Imran. আপোনালোকে সকলোৱে ভালে আছে। আজি ভিডিওটো বেলেগ ধৰণৰ হ'ব। আজি মানে KtM RC ল'বলৈ গৈ আছো। মোৰ ফ্ৰেণ্ডে ল'ব। হাউলিত যাম বাইক ল'বলৈ। আৰু যেটো ফ্ৰেণ্ডে মোৰ বাইক ল'ব, আজি মনৰ আশা পূৰণ হ'ব। কিয়নো তেওঁৰ মনত আজি পুৰা কি কম আৰু ময়ো ক'ব নোৱাৰো। নিজেই ক'ব। চাওক তেওঁ কি কয়। আজি বাইক ল'ব কেনেকুৱা লাগিব? নাই এনেকুৱা একো নহয়, মানে তুমি অলপ বেছি কৈ দিছা। মানে লাগছে ভালে আৰু ভাল লাগিব আৰু KtM চলাম ভাল লাগিব। তেওঁ কৈ আছে আজি KtM আনিম, তাৰপিছত মনত যিটো সপোন আছিল সেইটো আজি পূৰ্ণ হ'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। KtM RC 200 ল'বলৈ গৈ আছে। নূৰ MD চান্দুল আৰু মই গৈ আছোঁ KtM RC ল'বলৈ। KtM RC আনি কিনে তামাম ফালিম। আৰু যাৰ বাইক সি হাউলিত আহি পাইছে আৰু আমাক তামাম কল কৰি আছে, আমাক অলপ সোনকালে যাব লাগিব। এতিয়া বাইকটো চেঞ্জ কৰিলোঁ। MD বাইক মই চলাই আছোঁ MT, আৰু মোৰটো MD চলাই আছে। বৰপেটাৰ পৰা যিটো হাউলি যোৱাৰ যিটো ৰাস্তা তামাম বেয়া, ৰিপেয়াৰিং কৰি আছে। ৰাস্তাটো পুৰা বহল কৰি আছে। ইয়াতে ৰাইড কৰি পুৰা মজা লাগিব। আৰু আমি আহি পাই গ'লোঁ। আৰু বাইকৰ কণ্ডিশ্যনটো পুৰা ভালেই আছে, বাট ফ্ৰণ্টৰ টায়াৰটো চেঞ্জ কৰিব লাগিব। BS4 গাড়ী হয়, সব কমপ্লিট এই গাড়ী অ'কে। আৰু মিটাৰটো চাওক কিমান কিলোমিটাৰ চলিছে। 14,592 চলিছে গাড়ী। Get low when the whistle go. ইয়াতে চেলেটাৰত চুই কৰি আছে। চেলেটাৰত চুই কৰি আছে, যাৰ গাড়ী তেওঁ চুই কৰি আছে। আৰু এতিয়া গাড়ীৰ কাগজ দি আছে, যাৰ গাড়ী তাত দুটা গাড়ীৰ কাগজখন দি আছে। চেলেটাৰত চুই কৰা শেষ হৈ গ'ল। এতিয়া দেউতাকৰ হাতত পইচা দি আছে। সকলো কাম কমপ্লিট হৈ গ'ল। এতিয়া ঘৰলৈ যাম। আজি বতৰটো ভাল নহয়, আকাশটো তামাম ক'লা হৈ গৈছে। আজি তামাম বৰষুণ দিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো একেবাৰে নাপাহৰিব। বাই বাই।